স্বাগতম জানাইছোঁ এডুকেয়াৰ জিকেলৈ। যোৱা 15 ডিচেম্বৰ 2021 তাৰিখে ঘোষণা কৰা হ'ল অসম জেনেৰেল টেট 2021ৰ ৰিজাল্ট। আৰু এই ৰিজাল্ট ঘোষণা কৰাৰ পিছত আমাৰ যিসকল প্ৰাৰ্থীৰ ৰিজাল্ট আশানুৰূপ নহ'ল, আশা কৰাৰ দৰে ফলাফল নহ'ল, যদিও বা কোনোবাই পাছ কৰিলে, আশা কৰা ধৰণে নম্বৰ লাভ নকৰিলে, আৰু কোনোবাই হয়তো পাছ কৰা নম্বৰখিনি পাবলৈ সক্ষম নহ'ল, চ' তেওঁলোকৰ বাবে এটা অপশ্যন ৰখা হৈছিল, তেওঁলোকে নিজৰ OMR শ্বীটখন আৰু লগতে এনচাৰ কি ডাউনলোড কৰি চাব পাৰে। চ' ইতিমধ্যে লিংক এক্টিভেট হৈ গৈছে। এইটো ভিডিঅ'ত অতি জমুকৈ সেই বিষয়ে আলোচনা কৰিম, একেবাৰে দীঘলীয়া নকৰোঁ ভিডিঅ'টো। ভিডিঅ'টো শেষলৈকে চাব, ভাল লাগিলে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিব, আৰু যদিহে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই ছাবস্ক্রাইব কৰি ল'ব। চাওক, ছেবাৰ অফিচিয়েল ৱেবছাইটত লিংকটো যদিও এতিয়ালৈকে উপলব্ধ হোৱা নাই, মই লিংকটো ভিডিঅ' ডেছক্ৰিপশ্যনত দি দিছোঁ, আপোনালোকে খুলি ল'ব। আৰু এটা কথা আপোনালোকে সুধি আছিল যে যিহেতু কুৱেশ্যন পেপাৰ নাথাকিলে আমি মিলাই চাবলৈ অসুবিধা হ'ব, চ' আমি লাভ কৰা খবৰ অনুসৰি কুৱেশ্যন পেপাৰো ছেবাৰ অফিচিয়েল ৱেবছাইটত শীঘ্ৰে আপলোড কৰা হ'ব। যেনেদৰে চাওক, কিছুদিন পূৰ্বে অনুষ্ঠিত হোৱা স্পেচিয়েল টেটৰ কুৱেশ্যন বুকলেট ছেবাৰ ৱেবছাইটত আছে, 2019ৰ জেনেৰেল টেটৰো কুৱেশ্যন বুকলেট ছেবাৰ ৱেবছাইটত পাই যাব। চ' 2021ৰ যি টেট পৰীক্ষা জেনেৰেল টেট অনুষ্ঠিত হ'লে তাৰো কুৱেশ্যন বুকলেট খুব কম সময়ৰ ভিতৰতে অফিচিয়েল ৱেবছাইটযোগে উপলব্ধ হ'ব। এতিয়া মই খুলি লৈছোঁ সেই লিংকটো, কেনেদৰে আগবাঢ়িব দেখুৱাইছোঁ। চ' আপোনালোকে এইটো লিংক একচেছ কৰিব লাগিব আৰু ইয়াতে নিজৰ ইউজাৰ নেম আৰু পাছৱৰ্ডেৰে লগ ইন কৰিব লাগিব, যেনেদৰে ৰিজাল্ট চাইছিল তেনেদৰে লগ ইন কৰি ল'ব। আৰু ইয়াত চাওক, মই লগ ইন কৰিলোঁ, লগ ইন কৰাৰ পিছত নিজৰ ফটো, ছিগনেচাৰ আৰু নিজৰ নাম, এপ্লিকেশ্যন নম্বৰ, ফোন নম্বৰ, ডেট অফ বাৰ্থ ইত্যাদি দেখা পাব। আৰু এইপিনে দেখা পাব দুটা অপশ্যন, যদিহে আপুনি এল পি ইউ পি দুটাৰ বাবে এপ্লাই কৰিছিল এনেদৰে দেখা পাব। ছেপাৰেটকৈ লিংক দিয়া আছে, ওপৰৰ লিংক যিটো হয় সেইটো এল পিৰ বাবে, অনলাইন পে'মেণ্ট ফৰ OMR ডিছপ্লে লোৱাৰ প্ৰাইমাৰী এল পি, অনলাইন পে'মেণ্ট ফৰ OMR ডিছপ্লে আপাৰ প্ৰাইমাৰী ইউ পি। আৰু যদি দুয়োখনৰ বাবে কৰিব বিচাৰে ছেপাৰেটলি কৰিব লাগিব, এখন এখনকৈও কৰিব পাৰে। চ' মই লিংক এটাত ক্লিক কৰিছোঁ, ধৰি লওক মই এল পিৰ লিংকটোতে ক্লিক কৰিছোঁ, এনেধৰণৰ পেজ এখন আহিছে আৰু ইয়াতে আকৌ আপোনালোকে গোটেইখিনি তথ্য এবাৰ পাই যাব। ইয়াতে নিজৰ এপ্লিকেশ্যন নম্বৰ, এক্সাম, এপ্লিকেণ্ট নেম, ফাদাৰ মাদাৰ নেম, ডেট অফ বাৰ্থ, মোবাইল নম্বৰ, ইমেইল আইডি আৰু লগতে 200 টকা ফি দেখুৱাব। আৰু তলত এটা বাটন দেখা পাব, গ' ফৰ পে'মেণ্ট। চ' সেই বাটনটোত ক্লিক কৰিব লাগিব আৰু তাৰপিছত পে'মেণ্টৰ গেটৱে খোল খাই যাব। ইয়াতে আপোনালোকে পে'মেণ্ট বিভিন্ন ধৰণেৰে কৰিব পাৰে, ক্ৰেডিট কাৰ্ড, ডেবিট কাৰ্ড, ক্ৰেডিট কাৰ্ড প্লাছ এ টি এম পিন, ইণ্টাৰনেট বেংকিং, ৱালেট, কেছ কাৰ্ড, কিউ আৰ ক'ড, ইউ পি আই বা এইচ ডি এফ চি পে'জেপ এপ। চ' ধৰক যিসকলে বিভিন্ন ৱালেট ইউজ কৰে তেওঁলোকে ৱালেট ব্যৱহাৰ কৰিব পাৰে, তাৰপিছত কিউ আৰ ক'ড স্কেন কৰি আপোনালোকে ফোনপে' বা গুগল পে'ৰে পে'মেণ্ট কৰিব পাৰে। ইউ পি আই ব্যৱহাৰ কৰিলে ইউ পি আইৰ ডাইৰেক্ট ইউ পি আই আইডিটো বিচাৰিব। চ' বিভিন্ন ধৰণে আপোনালোকে পে'মেণ্ট কৰিব পাৰে, 200 টকা ল'ব। আৰু পে'মেণ্ট কৰাৰ পিছত আপোনালোকৰ এই পেজতে নিজৰ OMR আৰু এনচাৰ কি দেখা পাব। এনচাৰ কি হয়তো ইয়াত নিদিবও পাৰে, অফিচিয়েল ৱেবছাইটত ছেপাৰেটলি আপলোড কৰিব পাৰে, কিন্তু OMRখন আপোনালোকে ডাউনলোড কৰিব পাৰিব আফটাৰ ছাকচেছফুল পে'মেণ্ট। চ' এইখিনি আছিল শেহতীয়া খবৰ, লেটেষ্ট আপডেট। আশা কৰিছোঁ ভিডিঅ'টো ভাল পাইছে, ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, আৰু যদিহে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব। ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ, ধন্যবাদ।